Welcome back to my channel. আৰু এয়া মই দেখুৱাইছো জিয়াই থকা কুহি মাছ এয়া হৈছে আমাৰ পুখুৰীৰ আৰু এই দুটা আমাৰ গছৰ গোলনেমু এবাৰ প্ৰথম লাগিছে তাকে আপোনালোকক দেখুৱাইছো ঘৰৰে বস্তু এটা দুটাই হওক কিমান ভাল লাগে গতিকে ভিডিওটো স্কিপ নকৰাকৈ চাই যাব মইনো কি কৰিলো আৰু মই এয়া আহি পালো মোৰ গাৰ্ডেনখনলৈ আপোনালোকক ফুল পুলি ফুটা দেখুৱাইছিলো এতিয়া এই ফুলবোৰ লগা কেনেকেনো লাগিছে আপোনালোকক দেখুৱাইছো এয়া এনেকে নাৰ্জী ফুলবোৰ মোৰ ফুলিছে ধুনীয়াকে দেখিছেনে এইপা অকমান হেৰি পানী পৰিলে যে বৰষুণ দিছিলে এনেকে মোৰ ফুলবোৰ কিমান ধুনীয়া হৈছে দেখিছেনে এয়া মোৰ অকণমানি গাৰ্ডেনখন ফুলবোৰ এইবোৰ ফুলি থাকিলে ৰাতিপুৱা চাই মনটো বৰ ভাল লাগে এনেকৈ এইবোৰ ফুল ফুলিছিলে এইজোপা আনিছিলোঁ হাইব্ৰিড কিন্তু মানে হৈ গ'ল এনেকুৱা যি নহওক ফুলিছে আৰু ভাল লাগিছে এইজোপা এনেকুৱা এজোপা ৰঙা এইজোপা হাইব্ৰিডে আছিল বুলি কৈছিলে এনেকৈ ফুলি গ'ল তাৰপিছত এয়া মোৰ সিজন ফ্লাৱাৰখিনি এয়া আপোনালোকক এনেকৈ দেখুৱাই দিছোঁ দেখিছেনে এয়া এইটো এটা ভেৰাইটি এয়া ফুলিছে এইটো এটা ভেৰাইটি তাৰপিছত এয়া এটা ভেৰাইটি হোৱাইটত পিংক আছে পিংক টাইপৰ এইটো বাছ তাৰপিছত য়েল্লো এইজোপা কিচেন ধামাম কেইটামান বেলেগ ভেৰাইটিৰ আনিছিলোঁ এইটো এটা কালাৰ তাৰপিছত এইটো এটা কালাৰ তাৰপিছত এইটো এটা কালাৰ এনেকুৱা দুটা আহিছে এইটো কালাৰৰ এইটো এটা কালাৰ একে তাৰপিছত এয়া এজোপা আৰু তলতে মোৰ হাঁহখিনি চৰি আছে এয়া দেখিছেনে এয়া হাঁহ ফুলখিনি ওপৰত কৰিছোঁ মানে মুৰ্গী আছে যে এই মুৰ্গীয়ে নষ্ট কৰি পেলাই বুলিয়ে মই ওপৰত কৰিছোঁ এনেকৈ এইটো এল'ভেৰাৰ পুলিটো এল'ভেৰাৰ এইটো কি বেমাৰ লাগে জানো এনেকুৱা হৈ গৈছে যদি কিবা দৰৱ জানে জনাবচোন আৰু এইজোপা ডাঙৰেই হোৱা নাই আৰু এজোপা মানি প্লান্ট এইজোপা এই সালাড পাতখিনি দেখিছেনে কিমান ডাঙৰ হৈছে সালাড পাতটো যে এইকেইজোপা সৰু হৈ থাকিলে এয়া হৈছে ডালিয়া ফুলখিনি কলিওৱা নাই এইটো আকৌ কলিয়াইছে এইজোপা কলিয়াইছে কলিওৱা নাই এনেকৈ ডাঙৰ হৈছে ডালিয়া ফুল আৰু এজোপা কিচেন আমাৰ এইটো এটা বেলেগ ভেৰাইটি দেখিছেনে কেনেকুৱা ফুলখিনি বৰ ধুনীয়া লাগে ফুলি থাকিলে এইজোপাৰ কলি অহা নাইকিয়া এজোপা বহুত সৰু হৈ আছিলে এতিয়া ডাঙৰ হৈছে এইজোপাৰ কেইটামান কলি আহিছে ভিডিঅ'টো কেনেকুৱা পালে জনাব লগতে বহুদিন মই ভিডিঅ' দিব পৰা নাছিলোঁ বিশেষ কাৰণত আৰু আজিলৈ আহোঁ ধন্যবাদ